দৰাই কইনাৰ ঘৰ পাই দেখে কথা বেলেগ, দৰাৰ অপেক্ষাত আৰক্ষী। বৰযাত্ৰীৰ বাবে কিয় ৰৈ আছে আৰক্ষী, শুনক কাহিনী। শুভ দিনবাৰ চাই প্ৰসেনজিৎ দাসৰ ঠিক হৈছিল বিয়া। দৰাৰ গাড়ী পিছে পিছে, ৰিজাৰ্ভ বাছখন আগে আগে, কিন্তু কি কইনা ঘৰত বহি আছে আৰক্ষী অপেক্ষা দৰাৰ বাবে। বাছৰ মানুহ ধৰক এই ৰিজাৰ্ভ কৰিছে বাছখন 27 তাৰিখ এই 7টা বজাত যাব লাগে, মোক মাতি আনিছে গাড়ীখন লৈ, বিয়াত আহিছোঁ বাছখন লৈ। এতিয়া আমাৰতো একো ক'ব লগা নাই, এতিয়া থানাত আছোঁ, মঙলদৈ থানা। এতিয়া সিহঁতৰ মাতিছে, আমি আহিছোঁ, ৰিজাৰ্ভ কৰিছে কাৰণে আমি আহিব লাগে। ছোৱালীটো একচুৱেলি একদম বয়স বয়স কম, এইটো ভকতপাৰা পাণবাৰী মঙলদৈ চাপৰি তাতো আহিছে। এতিয়া এইখিনি ক'ব, 16 বছৰীয়া ছোৱালী বিয়া পাতিবলৈ আহিছিল দৰঙৰ নিকটৱৰ্তী পাণবাৰীৰ প্ৰসেনজিৎ দাস। খবৰ পাই বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই আৰক্ষীয়ে, কিন্তু দৰাই কইনাৰ ঘৰত আৰক্ষী থকাৰ উমান পাই আৰক্ষীৰ চকুত ধূলি দি পলাবলৈ সক্ষম হয়। দৰা আৰু কইনাৰ ঘৰৰ পৰিয়াল অৱশেষত আহিল মঙ্গলদৈ থানালৈ। এই চাইল্ডলাইনৰ পৰা এটা খবৰ পাইছিলোঁ যে বাঘপুৰী গাঁৱত এখন বাল্য বিবাহ চলি আছে। লগে লগে অচি সহিত আমাৰ ষ্টাফ গৈ পেলাই দেখা গ'ল যে সঁচাকৈ বিয়াখন চলি আছে যথেষ্ট জাকজমকভাৱে, ছোৱালী বয়স যথেষ্ট কম, 16 বছৰ জাষ্ট পাৰ হৈছেহে। লগে লগে আমি মানে পুলিচে যি কৰিব লাগে আমাৰ আইনগতভাৱে সেইটো কৰা হ'ল। ছোৱালীৰ মাক দেউতাক, ছোৱালীৰ মোমায়েক আৰু দেউতাক, ল'ৰাৰ দৰাৰ খুৰাক দেউতাকক আমি পিক আপ কৰোঁ, থানালৈ লৈ আহোঁ। দৰাজন পলাই যায়, ছোৱালীজনীকো আমি ৰেস্কিউ কৰি পেলাই ওৱান ষ্টপ চেণ্টাৰত ৰখা হৈছে আৰু আজি অনাৰেবল হাইকোৰ্ট অনাৰেবল কোৰ্টত প্ৰডিউচ কৰি বিধিগতভাৱে যি কৰিব লাগে আমি সেইখিনি কৰিম। ৰাইজক সেইটোৱে বাৰ্তা দিব লাগে যে 18 বছৰ তলৰ বিয়া হ'ব নালাগে, এই কথাটোত বৰ্তমান চৰকাৰেও যথেষ্ট গুৰুত্ব দিছে আৰু আইনগতভাৱে যদি এনেকুৱা হয় আমি ব্যৱস্থা গ্ৰহণ কৰিম। ইতিমধ্যে আমি 4জনক এই কেছত এটা কেছ ৰেজিষ্টাৰ কৰি এৰেষ্ট কৰা হৈছে। মংগলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইম 8।